সমাগত ৰাজ্যৰ চাৰি বিধানসভা সমষ্টিৰ উপ নিৰ্বাচন নিৰ্বাচনলৈ টঙালি বান্ধিছে কংগ্ৰেছ বিজেপি উভয় দলে পিছে প্ৰাৰ্থিত্ব প্ৰয়াসীৰ ভিৰক লৈ এতিয়া সংকটত পৰিছে দুয়োটা দল কাক দিব প্ৰাৰ্থিত্ব আঠাইছ ছেপ্টেম্বৰত কংগ্ৰেছে ঘোষণা কৰিব প্ৰাৰ্থিত্ব উপ নিৰ্বাচনৰ বাবে তুংগত প্ৰস্তুতি কি বিজেপি কি কংগ্ৰেছ প্ৰাৰ্থিত্বৰ বাবে ৰণকৌশলত ব্যস্ত কংগ্ৰেছ বিজেপি চাৰিটা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনক লৈ ব্যাপক তৎপৰতা আৰম্ভ হৈছে ৰাজ্যত ব্যস্ত ৰাজনৈতিক দল বিশেষকৈ বিজেপি আৰু কংগ্ৰেছ দল চাৰিওটা সমষ্টিতে প্ৰাৰ্থী দিব কংগ্ৰেছ আৰু বিজেপিয়ে কেৱল জনীয়া সমষ্টিতে প্ৰাৰ্থী দিব ইউডিএফে সোণাৰীৰ ৰাপৰা ৰাতাবাৰী আৰু জনীয়া সমষ্টিৰ প্ৰাৰ্থী নিৰ্বাচনৰ বাবে নিৰ্বাচনী প্ৰক্ৰিয়া অব্যাহত ৰাখিছে কংগ্ৰেছ আৰু বিজেপি দলে আমাৰ চাৰিটা সমষ্টিত এশতকৈ অধিক প্ৰাৰ্থী ইতিমধ্যে আমাৰতো আবেদন কৰা ছিষ্টেম নাই গতিকে আবেদন কৰা ছিষ্টেম আমি ইম্প'জ কৰোঁ কিন্তু তাৰ মাজতো আবেদন কৰিছে গতিকে এশজনৰ ভিতৰত আমি সৰ্বমুঠ বাৰজনৰ তালিকা প্ৰস্তুত কৰিম 25 তাৰিখে আৰু সেই বাৰজনৰ ভিতৰত 4 জনে চূড়ান্ত প্ৰাৰ্থী হিচাপে ৰাষ্ট্ৰীয় সমিতি দিব জনীয়া সমষ্টি লৈ পেলাই এতিয়ালৈ প্ৰায় 30 জনতকৈ অধিক প্ৰাৰ্থী ওলাইছে আটাইকেইখন পাম বুলি চবেই ক'ব তেওঁলোকেও ক'ব আমি কংগ্ৰেছেও ক'ম কিন্তু এই কথাটো ৰাইজে নিৰ্ধাৰণ কৰিব দুইখন কেন্দ্ৰটো আছে ৰাজ্যটো আছে ধনবল প্ৰচুৰ আছে বাহুবল প্ৰচুৰ আছে তাৰ মাজত আমি কংগ্ৰেছে যুঁজ দিম এইটো সঁচা আৰু 4 মাহৰ আগত আমি গোটেই দেশজুৰি এটা বিপৰ্যয়ৰ সন্মুখীন হৈছোঁ আমাৰ সেইবিলাক সমস্যাও আছে আৰু তাৰ মাজত আমি অতি সাহসেৰে যুঁজ দিম আৰু আমি ভাল ফাইট দিম বিজেপি কংগ্ৰেছ আৰু বিজেপিৰ প্ৰত্যেক দলৰে প্ৰতিটো সমষ্টিতে ওলাইছে একাধিক প্ৰাৰ্থিত্ব প্ৰয়াসী অহা 28 ছেপ্টেম্বৰৰ ভিতৰত কংগ্ৰেছে ঘোষণা কৰিব 4টা সমষ্টিৰ প্ৰাৰ্থী আৰু বিজেপিও চমু কৰিব প্ৰাৰ্থিত্ব নিৰ্বাচনী প্ৰক্ৰিয়া সি যিয়েই নহওক প্ৰতিটো সমষ্টিতে এতিয়া চৰ্চালৈ আহিছে প্ৰতিটো দলৰে একাধিক প্ৰাৰ্থিত্ব প্ৰয়াসীৰ নাম আৰু সেই অনুসৰি সোণাৰীত কংগ্ৰেছ দলৰ প্ৰাৰ্থিত্ব প্ৰয়াসীসকলৰ ভিতৰত নাম উচ্চাৰিত হৈছে উৎপল গগৈ সুশীল চুৰী আৰু প্ৰাক্তন মন্ত্ৰী শৰৎ বৰকটকীৰ নাম কিন্তু শেষ মুহূৰ্তত শৰৎ বৰকটকীয়ে নিৰ্বাচন নেখেলাৰ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আনহাতে সোণাৰী সমষ্টিত বিজেপিৰ প্ৰাৰ্থিত্ব প্ৰয়াসীৰ নাম উচ্চাৰিত হৈছে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ ঘনিষ্ঠ বুলি জ্ঞাত ৰঞ্জিত বৰুৱাৰ নাম লগতে দয়ানন্দ বৰগোহাঁই প্ৰাক্তন মন্ত্ৰী সাংসদ তপন গগৈৰ ঘনিষ্ঠ স্বাক্ষৰ গগৈ আৰু বিজেপিৰ পুৰণা কৰ্মী নৱনীতা সন্দিকৈৰ নাম বিজেপিৰ সোণাৰী সমষ্টিৰ প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত বহুখিনি নিৰ্ভৰ কৰিব সাংসদ তপন গগৈৰ সমৰ্থনৰ ওপৰত কিয়নো সোণাৰী সমষ্টিত এতিয়াও ৰাজনৈতিক দখলত আছে তপন গগৈ এইবাৰ আহোঁ ৰাপাৰা সমষ্টিলৈ কংগ্ৰেছ দলৰ প্ৰাৰ্থীৰূপে ৰাঙাপাৰা সমষ্টিত নাম উচ্চাৰিত হৈছে যুৱনেতা চুৰণ তিৰ্কীৰ নাম চাহ জনগোষ্ঠীৰ নেতা চুৰণ তিৰ্কী আৰু আনহাতে সমষ্টিটোৰ দুগৰাকী প্ৰাক্তন বিধায়ক অভিজিত হাজৰিকা আৰু ভীমানন্দ তাঁতিৰ নামো উচ্চাৰিত হৈছে কিন্তু শেষ মুহূৰ্তত অভিজিত হাজৰিকা আৰু ভীমানন্দ তাঁতিয়ে নিৰ্বাচন নেখেলাৰ সম্ভাৱনাই অধিক তেতিয়া সৰ্বসন্মতভাৱে ৰঙাপাৰাত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব লাভ কৰিব পাৰে চুৰণ তিৰ্কীয়ে আৰু ৰঙাপাৰা সমষ্টিত বিজেপিৰ প্ৰাৰ্থিত্বৰ বাবে নাম উচ্চাৰিত হৈছে প্ৰাক্তন বিধায়ক ৰাজেন বৰঠাকুৰ বিজেপিৰ পুৰণা যুৱ নেতা দিগন্ত খাটোৱাৰ ঋতুবৰণ শৰ্মা আৰু জিতু কিষাণৰ নাম একেদৰে ৰাতাবাৰী সমষ্টিত কংগ্ৰেছ দলৰ বাবে 3গৰাকী যুৱ নেতাৰ নাম উচ্চাৰিত হৈছে লগতে উচ্চাৰিত হৈছে প্ৰাক্তন মন্ত্ৰী সাংসদ ললিত শুক্লবৈদ্যৰ নাম কিন্তু 3গৰাকী যুৱ নেতাৰ ভিতৰত এগৰাকীৰ নাম নিৰ্বাচিত হোৱাৰ সম্ভাৱনাই অধিক ৰাতাবাৰী সমষ্টিত কংগ্ৰেছৰ তৰফৰ পৰা আৰু বিজেপিত ৰাতাবাৰী সমষ্টিত নাম উচ্চাৰিত হৈছে মুন স্বৰ্ণকাৰ অমিত মাল্লা অমিত মাল্লা হ'ল সমষ্টিটোৰ প্ৰাক্তন বিধায়ক সাংসদ কৃপানাথ মাল্লাৰ ভাতৃ আৰু লগতে উচ্চাৰিত হৈছে অমৰেশ ৰায়ৰ নাম এতিয়া আহোঁ চতুৰ্থটো সমষ্টি জনীয়া সমষ্টি জনীয়া সমষ্টিত কংগ্ৰেছৰ প্ৰায় 20 জন প্ৰাৰ্থিত্ব প্ৰয়াস ওলাইছে কিন্তু জনীয়া সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত বহুখিনি নিৰ্ভৰ কৰিব সমষ্টিটোৰ প্ৰাক্তন বিধায়ক সাংসদ আব্দুল খালেকৰ সমৰ্থনৰ ওপৰত ইফালে বিজেপিত জনীয়া সমষ্টিৰ বাবে প্ৰায় 25গৰাকীতকৈও অধিক প্ৰাৰ্থিত্ব প্ৰয়াসী ওলাইছে
কিন্তু নাম উচ্চারিত হয়েছে জনিয়া সমষ্টিত বিজেপির প্রার্থিত্বর মুক্তার হুসেইন খান, শহীদুল ইসলাম আর আব্দুল সামাদর নাম। বিপরীতে জনিয়াত এআইডিএফর প্রার্থী হব সমষ্টিটির প্রাক্তন বিধায়ক রফিকুল ইসলাম। এতিয়া ভোটযুদ্ধলৈ মাজত এটা মাহ বাকি নাই। স্বাভাবিকতে এই চারিটা সমষ্টির রাতাবাড়ি, সোনারী আর রঙাপাড়া এই তিনিটা সমষ্টি সন্মানের প্রশ্ন হয়ে পড়েছে বিজেপির আর কংগ্রেসের সন্মানের প্রশ্ন হয়ে পড়েছে শেহতাক নিজের দখলত থাকা জনিয়া সমষ্টি। লক্ষণীয় হব কোনে এই চারিটা বিধানসভা উপ নির্বাচনের কেটা সমষ্টি নিজের হাতত রাখবেন। ব্যুরো রিপোর্ট, আসাম টকস।